দৰ্শকক স্বাগতম জনাইছোঁ, স্বাগতম জনাইছোঁ মিথুন ধৰ ডাঙৰীয়া। যোৱাবাৰ সাংঘাতিক আপুনি অহাৰ লগে লগে চাৰিওফালে অসমৰ মানুহে আপোনাৰ গান শুনিলে, অসমৰ মানুহে আপোনাৰ মাজত ভূপেন হাজৰিকাক বিচাৰি পালে, বৰ ডাঙৰ অভিজ্ঞতা আমাৰ কাৰণে। এইটো ভূপেন দাৰ আশীৰ্বাদ। দীঘলীয়া এদিন ভূপেন দাৰ লগত সোমাই আছিলোঁ। আমাৰ কলিকাতাৰ ঘৰটো ভূপেন দাৰ ঘৰৰ পৰা এঘণ্টামান সময় লাগে যাওঁতে। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আজি এটা সুন্দৰ অনুষ্ঠান। অনুষ্ঠানটো আত ধৰিছে অনুপম চক্ৰৱৰ্তীয়ে। আহকচোন, তেনেহ'লে পলম নকৰোঁ, অনুষ্ঠানটোৰ মাজলৈ যাওঁ। ভূপেন দাৰ, মই সৰুৰ পৰাই ভূপেন দাৰ লগতে মানে কেনেকৈ ভূপেন দাক মই পাইছোঁ, এইটো যেন মোৰ মানে আচৰিত হৈছোঁ মই নিজে। 1972 মানে টিভি ৰেডিঅ'ত এখন গান শুনি পেলাই ভূপেন দা মানে আকৰ্ষণ মোৰ বাঢ়ি গ'ল। আমি আজি ভূপেন দা আৰু আপুনি, হয় আপুনি আৰু ভূপেন দা, আমি সম্পূৰ্ণ কথা পাতিম। কিন্তু আমি গীতেৰে আৰম্ভ কৰিব খুজিছোঁ, ভূপেন দাৰ গীতেৰে, কবি ৰাস্তা। প্ৰথমতে মই মোৰ গুৰু ডক্টৰ ভূপেন হাজৰিকা দেৱক মই কোটি কোটি প্ৰণাম শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু দ্বিতীয়তে আমাৰ বন্ধু অনুপম চক্ৰৱৰ্তী আৰু NKTP সকল কলা কুশলীক মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। দি পেলাই আৰম্ভ কৰিছোঁ। জিয়ানা
ভূপেন হাজৰিকাৰ বহু গীত আছিল যি গীত বাংলাতে জন্ম হৈছে, বাংলাতে গাইছে, অসমত বহুত গীত বাংলাত গোৱা গীত অহা নাই, হয়নে বাৰু? তেনেকুৱা কিছু গীতো আজি আপোনাৰ পৰা আমি শুনিব বিচাৰিম, মানে যিবিলাক অসমীয়াত হোৱা নাই, অসমীয়াত হোৱা নাই এতিয়ালৈকে, তেনেকুৱা গীত আমি শুনিম। কিন্তু ৰ'ব, শুনাৰ আগতে এটা বিহু শুনাই ল'ব খুজিছোঁ, অসমৰ মানুহ ডক্টৰ ভূপেন হাজৰিকাৰ বিহু এটা, আৰু বহুত কথাও আছে তাৰ মাজত, এটা বিহু শুনাই ল'ব বিচাৰিছোঁ। ও বিহুরে নবীরি ঘাটলৈ মই থাকি বাটলৈ চাই
দর্শক প্রিয় দর্শক, কিন্তু সুধাকণ্ঠর রূপ লৈ মিথুন ধরে গায় আছে।